আহক 9 সেপ্টেম্বৰত সাবলে বুলু ফিল্ম সমগ্র অসমতে মুক্তি লাভ করিব। এখন সিনেমা 2022 চনৰ শ্রেষ্ঠ অসমীয়া বঁটা লাভ করা বুলু ফিল্ম 9 সেপ্টেম্বৰৰ পৰা সমগ্র অসমৰ চিত্রগৃহত। গতিকে আহক আপোনালোকৰ ওচৰৰ ওচৰৰ চিত্রগৃহত সাবলৈ বুলু ফিল্ম। বুলু ফিল্মৰ সম্পৰ্কে হিমাংশু প্ৰসাদ দাসে কি ক'লে আহকচোন চাওঁ। আমি এখন সিনেমা কৰিছোঁ, সিনেমাখনৰ নাম বুলু ফিল্ম। সিনেমাখন নাম শুনিছা নেকি? নাই না? অ'কে, একো কথা নাই, আজি শুনিলা, বঢ়িয়া। কি নাম? বুলু ফিল্ম। আৰু এই চিনেমাখন ৰিলিজ হ'ব 9 সেপ্টেম্বৰত। 9 সেপ্টেম্বৰ কিমান তাৰিখে? অ'কে, প্ৰথমতে এটা প্ৰশ্ন কৰোঁ, এই সমাজখনত ছোৱালী হৈ জন্ম লোৱাৰ কাৰণে কেতিয়াবা কেতিয়াবা তোমালোকে অলপ পিছুৱাই থাকিব লগা পৰিৱেশ হৈছে নেকি? হয়, মোৰ ঘৰতো ছোৱালী আছে, মানে মোৰ বাইদেউ আছিলে, ময়ো এই অসমৰে ল'ৰা। সৰস্বতী পূজাৰ সময়ত এখন ফটোবোৰ ভাইৰেল হৈছিলে, তোমালোকৰ মনত আছেনে নাই? এজনী ছোৱালীয়ে ৱাইকশ্বপত মদ কিনি আছিলে, মেখেলা চাদৰ পিন্ধি, মনত আছে? আজি মই 3-4 বছৰমান আগত মই কোৱা নাই যে মদ খোৱাটো ভাল কথা, কিন্তু মদ খোৱাটো যদি বেয়া কথা হয় তেতিয়া ছোৱালীৰ ক্ষেত্ৰতো বেয়া আৰু ল'ৰাৰ ক্ষেত্ৰতো বেয়া, হয়নে নাই? কিন্তু ছোৱালী যদি মদ কিনিব যাওঁ লগে লাগে কিন্তু হৈ গ'ল কি, হাহাকাৰ নষ্ট কৰি দিয়ে চব খুলিলে। তো এনেকুৱা কিছুমান চিন্তাৰ বিৰুদ্ধে আমি এখন চিনেমা কৰিছোঁ, চিনেমাখনৰ নাম বুলু ফিল্ম। এই চিনেমাখনে তোমালোকে শুনি ভাল পাবা যে এই চিনেমাখনে 2022 চনৰ শ্ৰেষ্ঠ অসমীয়া চিনেমাৰ বঁটা পাইছে প্ৰাগ চিনেমা। তাৰোপৰি এই চিনেমাখনত অভিনয় কৰাৰ বাবে বেষ্ট ছাপৰ্টিং এক্টৰ, বেষ্ট ছাপৰ্টিং এক্ট্ৰেছ, বেষ্ট মিউজিক ডিৰেক্টৰ, বেষ্ট লিৰিক্স আৰু বেষ্ট স্ক্ৰীণ প্লে মানে কাহিনী, এই 6টা বিভাগত এইখন চিনেমাই শ্ৰেষ্ঠ বুলি নিজকে প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছে। আৰু এই চিনেমাখনে এতিয়া অহা 9 সেপ্টেম্বৰত সমগ্ৰ অসমতে মুক্তি লাভ কৰিব, মুক্তি লাভ কৰিব মৰাণ। এতিয়া চিনেমাখনৰ আঁৰত থকা গোটেই মানুহবিলাক হ'ল ল'ৰা পুৰুষ আমি, অথচ আমি ক'ব বিচাৰিছোঁ তাৰ কথা, তোমালোকৰ কথা। আৰু আমাৰ এই আয়োজনটোত যদি তোমালোক কাষত নাথাকা, যদি তোমালোকে যদি আমাক ছাপোৰ্ট নকৰা, তেতিয়াহ'লে আমি যে এই প্ৰতিবাদ কৰিব ওলাইছোঁ এই ছিষ্টেমটোৰ বিৰুদ্ধে তাৰ কোনো অৰ্থ নাথাকিব। হয়, মই কি ক'ব খুজিছোঁ বুজি পাইছানে? যাৰ হৈ মাত মাতিব গৈছোঁ তেওঁলোকে যদি সঁহাৰি নিদিয়ে, তেওঁলোকে যদি গুৰুত্ব নিদিয়ে, তেতিয়াহ'লে আমাক গুৰুত্ব দিব কোনে? এই চিনেমাখন লকডাউনৰ পটভূমিত, যদিও চিনেমাখনৰ নামটো বুলু ফিল্ম বা চিনেমাখনত বিভিন্ন ধৰণৰ অকণমান কণ্ট্ৰভাৰ্চিয়েল কথাও আছে, কিন্তু চিনেমাখনৰ মূল উদ্দেশ্যটো কিন্তু বহুত বেলেগ, চিনেমাখনৰ মেছেজটো কিন্তু বহুত বেলেগ। এতিয়া আহি বেলেগ কথা, এইদৰে আগবাঢ়ি যোৱাৰ কাৰণে কিন্তু গান, নাটক, চিনেমা, সমাজনীতি, ৰাজনীতি, স্পৰ্টছ সকলোৰে বিষয়ে আমাক কিন্তু নলেজ লাগিব, ইনফৰমেশ্যন লাগিব। আৰু মই ভাবোঁ বুলু ফিল্ম চিনেমাখন চাবলৈ গ'লে তোমালোকৰ সময়খিনি অভাৱত নাযায়, বা এনেও এখন চিনেমাই তো 2022 চনৰ শ্ৰেষ্ঠ অসমীয়া চিনেমা বুলি কিয় স্বীকৃতি পালে তাকেই তোমালোকে চাবলৈ আহিবা। আৰু মই কৈছোঁ চিনেমাখনত তোমালোকৰ কথা আছে, চিনেমাখনত তোমালোকৰ কথা আছে, চিনেমাখন চালে তোমালোকে গম পাবা। বাকী কৈছোঁৱে চিনেমাখন খুব এখন মস্তিবাজ চিনেমা, চিনেমাখন ভীষণ কমেডি আছে, ভীষণ জীৱনটোৱে সিহঁতক নতুনকৈ কি শিকায় সেয়াই হ'ল চিনেমাখনৰ মূল বক্তব্য। তোমালোকে খুব চাই মজা পাবা, আনন্দ পাবা, বাকী চিনেমাৰ নিচিনা চাগে নহয়, কাৰণ এখন চিনেমাত কিছু কিছুমান খাদ্য নাই, ছুইজাৰলেণ্ডত গৈ পেলাই কাপোৰ সলাই পেলাই যে ড্ৰেছ কৰে তেনেকুৱা গানো নাই, কিন্তু চিনেমাখনত বেলেগ মজা কিছুমান আছে। তো মাতিছোঁ কাৰণ তোমালোকৰ সন্মুখত থাকি হয়তো ময়ো আকৌ এবাৰ নিজৰ অতীতলৈকে উভতি যাব পাৰিম। এই ছোৱালী এবাৰ ভাল পাই চালা নেকি? শুনিছা নেকি আগতে পৰিয়ালক?
এখন এখন কই মই তুলি দিম, তারপর গান, তারপর প্রেম, মাঝে মাঝে ফাইট, বাহ কি মস্তি, সারা হিন্দি সিনেমার করে কিয় নহয় কথা বল, কিমান মেহনত করছো, তাই পিছত পেন্টর লগত মিলাই পিন্ধিছো টি শার্ট, ক্লিন শেভ মুখত খুঁজছো ফেয়ার এন্ড লাভলি, পাহৰি গৈছো অশ্লীল গালি গালাজ, মুখস্থ করছো গালিবোৰ শায়েৰি, ব্লেডেৰে কাটি হাতত লিখি লৈছো এইচ প্লাস এইচ, তাই ফেয়ার আমি মোৰ কাষতে এদিন প্ৰয়োগ কৰি থাকিব ঈশ্বৰী সকলো পঞ্চতন্ত্ৰ সাধু প্ৰেমৰ অনাংগত, আমি মোৰ বাবে ডাক্তৰ ইঞ্জিনিয়াৰ বৰে কথা নত মা কচন এজনী কথা লম্বাৰে চকু ভৱিষ্যতহীন নষ্ট দৰা, এই ছোৱালী এবাৰ আমাক ভাল পাই চাব পাৰা, হয়তো পাই যাব পাৰা জীৱনৰ অন্য মজা, আই হেল্ল দুনিয়াক লাঠ মাৰা, আমি কিব পাৰো বিন্দাস পৃথিৱীৰ ঠিকনা, বেকার লড়া পার্সত পয়সা না থাকলে হৃদয় বা কিবা জোশ উঠিলে কলে পান বজার কোনকে দিলিম বার্থডে গিফট, এই সোয়ালি এবার ভাল পায় সবাই। বাইশ চনের শ্রেষ্ঠ অসমীয় বঁটা লাভ করা বুলু ফিল্ম ন সেপ্টেম্বরের পর সমগ্র অসমের চিত্রগৃহ, গতি আপনার ওসর ওসর চিত্রগৃহ চাবলে বুলু ফিল্ম।